Hello friends, welcome back to my channel. আজি মই আপোনালোকৰ কাৰণে লৈ আনিছো এটা এনেকুৱা ধুনিয়া DIY হেতু হল আপোনাৰ বিবি ক্ৰীম। আপুনি ঘৰতে বিবি ক্ৰীম কেনেকৈ বনাব পাৰিব হেতু মই বনাই দেখাম। মই আজি আপোনালোকৰ কাৰণে লৈ আনিছো হোমমেড বিবি ক্ৰীম আৰু বিবি ক্ৰীমটো মই ঘৰতে বনাইছো আৰু আপোনালোকে চাই পেলাই বনাব পাৰিব যদি বিবি ক্ৰীম হে হৈছে। প্লিজ ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু যদি আপুনি স্কিপ কৰিছে আপুনি গম নাপাব যে কেনেকৈ আপুনি ক্ৰীমটো বনাব লাগে। চাও আহক মই বিবি ক্ৰীমটো কেনেকৈ বনাইছো। ফাৰ্ষ্টতে মই এটা এনেকুৱা কাঁচৰ বাটি লৈ লৈছো হেচক, তাৰ পিছত চামুচ লৈ লৈছো আৰু মই ডেইলি ইউজ কৰা এনেকুৱা এটা ক্ৰীম লৈ লৈছো। মই ওৱাও কোম্পানীৰে আপোনাৰ ক্ৰীম ইউজ কৰো। এইটো মই বিষয়ে মই কেতিয়াবা মই ভিডিও বনাই দিম ৰিভিউ। আর তার পিছত এটা এনেকুৱা মই ফাউন্ডেশন লৈ লৈছো। আপোনালোকে যিকোনো ফাউন্ডেশন লৈ ল'ব, যেন আপুনি যিটো ফাউন্ডেশন ইউজ কৰে। পিছত মই ইয়াতে এড কৰিম প্ৰথমতে ফাউন্ডেশন। মই আপোনালোকৰ কাৰণে দেখাবৰ কাৰণে এনে বনাইছো। মোৰ অলৰেডি বনোৱা বিবি ক্ৰীম আছে। তাৰ পিছত ইয়াতে এড কৰিম আপোনাৰ ক্ৰীম। কি মোৰ শেষে হৈছে আৰু তাৰ পিছত আপুনি গোটেইখিনি মিক্স কৰি ল'ব। Keep it softly spoken, with no strings tying you to me. I'm happy in your company with no emotion, 'cause my love deserves to be free. I never wanna look at a house in the garden. তেতিয়ালৈকে গোটেইখিনি মিক্স হৈ নাযায় তেতিয়ালৈকে আপুনি গোটেইখিনি মিক্স কৰি থাকিব লাগে। ক্ৰীম ৰেডি। এয়া আপুনি দেখিব পাইছে, এয়া কি ধুনীয়া ক্ৰীমি টাইপ। আৰু মই এতিয়া আপোনাক লগাই দেখাম, হাতত লগাই দেখাম দেই। যদি খালী ক্ৰীমৰ টেমা আছে তাতে ভৰাই থৈ দিব, এনেকৈ বাহিৰত উলিয়াই থৈ নিদিব। ময়ো ভৰাই থৈ দিম, জাষ্ট আপোনালোকক ডেমোটো দেখাবৰ কাৰণে ইয়াতে বাটিত লৈ লৈছোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো যদি আপোনালোকৰ কিবা উপযোগী লাগিছে তেতিয়াহ'লে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব।